হেল্ল' ইমরান, গুড মৰ্ণিং। আশা কৰিছোঁ আপুনি ভালে আছে। গা পা ধুই পূজা পাতল কৰি জাষ্ট আজৰি হৈছোঁ আৰু এতিয়া ব্ৰেকফাষ্ট বনাবলৈ ৰেডি কৰিছোঁ আৰু, যিহেতু আজি ছানডে আৰু ভাবিলোঁ আজি ছানডে এটা ব্লগ বনাওঁ। কিন্তু কি কৰোঁ নকৰোঁ নাজানো। অঁ, পাহৰিছোঁৱে, আজি আমাৰ বৰজনাৰ ঘৰত, মানে মোৰ দাদাজনৰ ঘৰত সকাম আছে, তালৈ যাম। চাওঁ তাৰপিছত কি ওলায় আৰু ন, দিনটোৰ ভিতৰত কাম সেইটো কণ্টিনিউ হৈ থাকিব দেই। সকাম বুলি ক'লে প্ৰথমতে এটাই প্ৰব্লেম, সেইটো হৈছে কি পিন্ধিম, মানে কি পিন্ধিম, মানে কি অলপ সকামত পিন্ধা কাপোৰবিলাক অলপ চিম্পল আৰু অলপ বগা চগা হ'লে ভাল লাগে আৰু ন। কিন্তু এতিয়া মই কাপোৰ খুচৰোঁ, এনেইতো আলমাৰি ভাত ভাতকে কাপোৰহে, লেকিন সকাম বুলি ক'লে এযোৰো কাপোৰ বিচাৰি নাপাওঁ। সেইকাৰণে হাজবেণ্ড বৰ্তমান হয়তো ওলাই গৈছে, ক'ৰবাত ওলাই গৈছে নাজানো দেই। ব্ৰেকফাষ্ট এফালে ৰেডি কৰি থৈছোঁ, আজি পুৰি চব্জি বনাইছোঁ আৰু দেওবাৰে অকণমান বেছি ধুনীয়া বেছি স্পেচিয়েল থাকে আৰু, কাৰণ বেলেগ বাৰে মোৰ ইমান সময় নাই, কেতিয়াবা সময় থাকিলে বনাওঁ আৰু, কিন্তু দেওবাৰে অলপ বেছি আৰু ধুনীয়াকৈ হয়। আৰু এতিয়া যিহেতু উদিত থাকিলে আমাৰ দেওবাৰে তো গাহৰি মাংস থাকেই, কিন্তু সি নাই, সেইটো কাৰণে আমাৰ গাহৰি মাংস খোৱাই হোৱা নাই, মইতো নাখাওঁৱেই আৰু প্ৰতিদেৱো খোৱা নাই। আৰু এতিয়া মই ব্ৰেকফাষ্ট ৰেডি কৰি দিছোঁ, এওঁক মাতিবলৈ গৈছোঁ, তেওঁ নাই, স্কুটিলৈ ক'লৈ গৈছে নাজানো। আৰু তেওঁৰ অহাৰ আগতে মই কাপোৰযোৰ ৰেডি কৰি থৈ দিওঁ, নহ'লে মোৰ সদায় এটাই প্ৰব্লেম যে ক'বলৈ যাবৰ সময়ত তোমাৰ কাপোৰ নাই। গাইজ, মই কাপোৰযোৰ বিচাৰি লওঁ। প্ৰতিদেৱ আহিলে দেই বজাৰৰ পৰা, কি আনিছে চাওক দেই। কবি পুলি আনিবলৈ গৈছিলে বোলে, লগতে মৰিচা, কমলা, এইফালে মাংস লৈ আনিছে আকৌ দেই। ইফালে সকাম খাবলৈ যাম বুলি ক'লোৱেই, আৰু এইবিলাক ওলকবি ভৰাই আনিছে বোলে ইয়াত। ঐ ঠিকহে, মানে কবি পাতটো আপুনি কুকুৰাক খুৱাব? আচ্ছা, সেইটো কথা, বোলে কবি পাতটো বোলে কুকুৰাক তাক খুৱাব, আমাৰ চিকু আৰু মিকু আছে তাহাঁতক খুৱাব বোলে। দি আহিলোঁ মা কমলা, ৰ'দত বহি খাবলৈ মজা লাগিব। প্ৰতিযোগিতা ব্ৰেকফাষ্ট ৰেডি, পুৰি আলু চানা ধুনীয়াকৈ বনাইছোঁ আজি। আহক দিলোঁ দে, তুমি গা ধুই জল্দি ওলোৱা, ব্ৰেকফাষ্ট ৰেডি। এজনে গা ধুই আছে, তেওঁ খালে আৰু এতিয়া মই খাই লওঁ একদম। কাৰণ একাপ চাহ বনাই লৈছোঁ, গাখীৰ চাহ নহ'লে নহয় দেই, যিমানে কয় গাখীৰ চাহ খালে বেয়া, একাপটো লাগতা হে মোৰ লাগিবই। আচ্ছা, ৰাতিপুৱা সেইফালে গান মোৰ পৰিছিলে দেই, তোৰ ৰঙা বগা দুগালত চুমাকি দেৱৰ মন, আৰুনো তোৰ উশাহত ডুবিবনে মন। কেনেকুৱা ধুনীয়া ন, মাধৱ ৰঞ্জন দাৰ সেই গানটো যে ৰাগ পৰাগে লিখিছে নেকি, অ' মাই গড, ইমান ধুনীয়া। আৰু এইফালে ছানডে যিহেতু যজু আজি গা ধুইছে, আৰু এইফালে চিকু আৰু মিকু কবি পাত খাই খাই গঁৰালৰ ভিতৰত। আৰু গাইজ, এইফালে ওলাই আহিলোঁ সকামলৈ, আলিয়া নাহিলে যিহেতু কালি এক্সাম আছে, তাইক খুৱাই মেলি যজকো ভাত পানী খুৱাই মেলি সকামৰ ঘৰ পালেহি। এয়া সকাম, এয়া আমি পাইছোঁহি আৰু প্ৰসাদ দিলেই, এয়া বৌ মোজা। আৰু এইফালে দেখিছেনে ভকতে ভাত খাইছে আৰু এতিয়া। বহিছোঁ আৰু বহুত ঘৰৰ প্ৰত্যেক ঘৰে চাটনিখিনি বহুত ধুনীয়া বনায় দেই, এইখিনি চাটনি কাৰণে মই একদম বহুত ভাল পাওঁ। এইখিনি মহিলা সমিতি, এইফালে জানবা এইটো মেইন বস্তুতেই সাজ, আজি সাজ আহোমৰ চিন সাজ। সহৰ পৰা আহি গ'লোঁ দেই, ইয়াক বিস্কুট লাগে মানে, যি উৎপাত ইয়াৰ উৎপাত মানে বিস্কুটৰ কাৰণে। এই গাল কাপোৰ যাবি পাইছে এতিয়া, এই গাল পাহাৰ খোৱাবলৈ আছে মোৰ। ত' গাইজ, গধূলি হৈ গ'ল, তাত গোটেই যা যিবিলাক লেকচাৰ দিওঁতে বহুত বেছি দেৰি হৈ গ'ল, এইফালে ছোৱালী ঘৰ দি থৈ গৈছিলোঁ,
সেইজনী একদম কমলা খাই আছে, একদম কমলাকেইটা আজি বাপেকে আনিছিলে যে একদম মানে কেইটা খালা এতিয়ালৈকে? তিনিটা। ছোৱালীজনী ঘৰত থাকিলে আজি ভাত, ঘৰতে ভাত খাই মেলি আজি লৈছোঁ, বাই বাই। সন্ধিয়া হ'ল, ঘৰ দুৱাৰ সাৰোঁ আৰু অঁ গৈছোঁ, চাকি বাতি জ্বলাব আছে, বাই বাই।